এই লোটাছ ফাউণ্টেইনটো মই পেলনীয়া বস্তুৰ পৰা কেনেদৰে বনালোঁ আজি বোলো আপোনালোকক মই সেইটোৱে দেখুৱাওঁ। মোৰ অকণমান এই বেলকনিখনত ডাইৰেক্ট ছানলাইট নপৰে, সেইকাৰণে মই ভাবিলোঁ ফুল যেতিয়া ইয়াতে নহয়, অকল ফলিয়েজ হয়, তেনেহ'লে মই অলপমান আপচাইকেল কৰোঁ। আৰু সেইকাৰণে এনেকুৱা ধৰণৰ প্লাষ্টিকৰ বটলৰ পৰা মই ভাবিলোঁ মই ফুল কিছুমান বনাওঁ। আৰু সেই ফুলৰ ভিতৰত মই ভাবিছোঁ মই চ'লাৰ লাইটছ লগাই দিম। এই ষ্ট্ৰিং লাইট চ'লাৰ কিনিব পাই, এনেকুৱা ধৰণৰ ফুটা কৰি ভিতৰত সোমোৱাই দিম। আৰু এতিয়া এনেধৰণে লগাই দিলোঁ। আৰু এতিয়া মোৰ বেলকনিখনত ফুলৰ কোনো অভাৱ নাই। নকলি ফুল হ'লেও ফুলটো হয়। চ' এনেকুৱা লাগিছে যেন মানি প্লাণ্ট কেইজোপাৰ মাজে মাজে ফুল ফুলি আছে। আৰু মোৰ এই এটা চুকত এনেধৰণৰে আছে, কিন্তু বহুত দিনৰ পৰা সেই একেই আছে। মই অকণমান চেঞ্জ ভাল পাওঁ, চ' মই ভাবিলোঁ ইয়াতে মই এটা ৱাটাৰ ফাউণ্টেইন বনাওঁ। মই অনলাইন এনেকুৱা ধৰণৰ এটা ৱাটাৰ ফাউণ্টেইন দেখিলোঁ আৰু সেইটো মোৰ বৰ ভাল লাগিলে। চ' মই ভাবিলোঁ যদি মই পাৰোঁ বনাব, আৰু সেইকাৰণে আমাৰ হস্পিটেলৰ পৰা এনেকুৱা ডাঙৰ ডাঙৰ NSৰ বটল খালী হোৱা যিবিলাক যদি পেলাই দিয়ে, সেয়া লৈ পেলাই মই ভাবিলোঁ মই বনোৱা আৰম্ভ কৰোঁ, চাওঁচোন কেনেকুৱা ধৰণৰ হয়। যিহেতু মই ফাৰ্ষ্ট টাইম বনাম এনেকুৱা ধৰণৰ আইডিয়া কৰি পেলাই, চ' লেটছ চি। আৰু এনেকুৱা খপটো মই ভাবিলোঁ খপটোৰ পৰা মই পাতকেইটা বনাওঁ। আৰু যিহেতু লোটাছত দুই ধৰণৰ পাত থাকে, এটা থিয় হৈ থকা পাত থাকে, যেতিয়া ফুল ফুলে তেতিয়া আপোনাৰ থিয় হৈ যায় পাতটো, আৰু বাকীখিনি সময় ফ্লেট পাত থাকে। চ' বটলৰ ওপৰচোৱা মুখখন, তাৰমানে মুখখনেদি মই ভাবিলোঁ মই সেই থিয় হোৱা পাতটো বনাওঁ, তাৰ পৰা আপোনাৰ পানী এটাৰ পৰা সিটোলৈ পৰিব। আৰু তলৰ পৰা মই ভাবিছোঁ মই ফ্লেট পাত বনাম। আৰু অলপ ডিটেইলিঙৰ কাৰণে মই কাষটো অকণমান ৱেভি দিব চেষ্টা কৰিলোঁ। আৰু যিহেতু সেইটো কোৱাইট শ্বাৰ্প এডজটো, সেইকাৰণে মই এনেধৰণে লাইটাৰ লৈ পেলাই, এই লাইটাৰবিলাকো খুব সহজলভ্য উপলব্ধ, মই চব অনলাইনে কিনিছিলোঁ। আৰু এইটো ভাবিলোঁ পাত্ৰটো এনেকৈ পানীটো নপৰিব, এনেকৈ জোঙাকৈ চাকিটো মুখখনৰ নিচিনা যদি মই কৰিব পাৰোঁ। কিন্তু কথাটো হ'ল এই প্লাষ্টিকটো বহুত ডাঠ হয়, চ' আই ডোণ্ট ন'। চ' লেটছ চি। আৰু তাৰপিছত লাইটাৰৰ সহায়ত এনেদৰে কাঠটো অকণমান বাৰ্ণ কৰি স্মুথ কৰি লৈ মই ভাবিলোঁ সেই একেই টেকনিক দিওঁ, অকণমান যদি সেইখিনি পাতৰ যেনেকুৱা নেচাৰেল কিছুমান ভাজ থাকে, সেইটো যদি দিবলৈ মই পাৰোঁ। এনেদৰে গৰম কৰি পেলাই যেতিয়া মই হাতখন লগালোঁ, তেতিয়া ৰিয়েলাইজ কৰিলোঁ এইটো বহুত গৰম, মোৰ অলমষ্ট হাতখন পুৰি গৈছে। কিন্তু ভাজটো দিয়াটো সম্ভৱ যেন মই ভাবিলোঁ। চ' সেইকাৰণে মই আৰু এটা কথা ভাবিলোঁ, মোৰ এডাল ষ্টীল কাটাৰ আছে, পইণ্টি কাটাৰ এডাল। চ' মই ভাবিলোঁ সেইডাল দি যদি এনেকৈ সোমাই দিওঁ, খুব সুন্দৰভাৱে সি ভাজটো কৰিছে আৰু মোৰ হাতখনো নপৰিল। অকণমান পাত যেন লাগিছেনে? পদুমৰ ফুল পাহৰ কাৰণে মই এনেকুৱা কেইটামান বটল ল'লোঁ, আৰু এনেদৰে মই এপাহ পদুম ফুল আৰু এটা পদুমৰ কলি বনালোঁ। আৰু এনেকুৱা ধৰণৰ চৰিয়াত মই সেই যিটো বটলৰ পৰা মই পাতকেইটা বনাইছোঁ, তাৰে এটা বটলৰ তলৰ অংশটো দি এটা বেছ বনাম বুলি ভাবিলোঁ, য'ত মই পাতকেইটা ফিক্স কৰিম। আৰু এইকেইটা হৈ গ'ল মোৰ পাত, পুৰি একদম ক'লা কৰি দিছোঁ তাক। আৰু এই পাতত থকা হীৰাবোৰ মই কিহেৰে বনাইছোঁ জানেনে? এডালক শ্বল্ডাৰিং আইৰণ বুলি কয়, এইটো ইলেক্ট্ৰিচিয়ানসকলে ব্যৱহাৰ কৰে। মোৰ চব আছে তাৰমানে। পাতৰ ঠাৰিৰ বাবে মই এনেকুৱা ধৰণৰ PVC পাইপ 1/2 ইঞ্চিৰ ব্যৱহাৰ কৰিলোঁ। এইবোৰ থাকেই মানুহৰ ঘৰত পৰি থকা। আৰু ৱাটাৰ ফাউণ্টেইনটোৰ কাৰণে এনেকুৱা ধৰণৰ সৰু ছাবমাৰ্চিবল মটৰ কিনিব পায়, মই সেয়া ব্যৱহাৰ কৰিছোঁ। ৰং দিয়াৰ লগে লগে গোটেইখিনি বস্তু ইমান জীৱন্ত লাগিছে নহয়নে? এমচিলৰ জৰিয়তে মই এতিয়া গোটেইখিনি বস্তু বেছটোত ফিক্স কৰি ল'ম। আৰু ফাইনেল কৰাৰ আগতে সদায় টেষ্টিং কৰি থোৱাটো খুব জৰুৰী।
সময় হৈ গ'ল তাক ফাইনেলি তাৰ জেগাত থোৱা আৰু আল্টিমেট মেকঅভাৰ কৰা। আৰু মিষ্টাৰ বগা যাচুচেতো চাব আহিবই এবাৰ কি কৰি আছে। আৰু লগতে এটা মিষ্ট মেকাৰো লগাই দিলোঁ আৰু সম্পূৰ্ণ হৈ যোৱাৰ পিছত মোৰ লোটাছ ফাউণ্টেইন ৰেডি হৈ গ'ল।